নটিফিকেশ্যনবোৰ পাই থকা ব'লা এতিয়া আমি তিনি নম্বৰ প্ৰশ্নটো চাওঁ তোমালোকৰ তিনি নম্বৰত দিয়া আছে লাৰ্ণ দ্য ইউজ অফ গেট এণ্ড গড তাৰমানে গেট আৰু গড এই দুটা শব্দৰ ব্যৱহাৰ শিকিবলৈ কৈছে তাৰমানে গেট গড এই দুটা শব্দ আমি ক'ত কেতিয়া কেনেকৈ ব্যৱহাৰ কৰিম মানে ক'ত আৰু কেতিয়া আমি ব্যৱহাৰ কৰিম তাৰ ব্যৱহাৰৰ বিষয়ে আমি শিকিম তোমালোকৰ নাম্বাৰ এইট দিয়া আছে আই ডেছ এ লেটাৰ এভৰি মান্থ আৰু এটা দিয়া আছে আই ডেছ এ লেটাৰ য়েষ্টাৰডে এতিয়া তোমালোকে ইয়াত শেষত যিটো প্ৰথম যিটো চেণ্টেঞ্চ আছে এভৰি মান্থ আছে লাষ্টত এভ্ৰি মান্থ মানে হৈছে প্ৰতি মাহ প্ৰতি মাহে আৰু য়েষ্টাৰডে মানে হৈছে কালি অৰ্থাৎ যোৱাকালি যিটো আৰু ইয়াত তোমালোকৰ যিটো গেট আৰু গড এইটো তোমালোকে জানিব লাগিব যে গেট হৈছে তোমাৰ প্ৰেজেণ্টেঞ্চ আৰু গড হৈছে পাষ্ট টেঞ্চ মানে পাষ্ট টেঞ্চৰ ৰূপ গেট প্ৰেজেণ্টেঞ্চ মানে বৰ্তমান আৰু গড এইটো পাষ্ট টেঞ্চ মানে অতীতৰ ৰূপ হয় চ' প্ৰথম যিটো দিয়া আছে এভৰি মান্থ মানে যিহেতু লেটাৰখন চিঠিখন মই প্ৰতিমাহে পাওঁ গতিকে এইটো অতীত নহ'ব মানে গট নহ'ব গডটো যেতিয়া অতীতৰ কথা বুজাব যেনে য়েষ্টাৰডে তাত গট হ'ব যেন ইয়াত চোৱা আনচাৰটো তোমালোকে চাই লোৱা কি লিখিলোঁ প্ৰথমে আই গেট এ লেটাৰ এভৰি মান্থ আৰু তাৰপিছত লিখিলোঁ আই গট এ লেটাৰ য়েষ্টাৰডে কথাটো বুজি পাইছা য়েষ্টাৰডে মানে কি কালি এইটো অতীত বুজাইছে নহয়নে গতিকে ইয়াত কি হ'ব যিটো গেটৰ যিটো পাষ্ট ফৰ্ম বা পাষ্ট ৰূপ গট সেইটো ব্যৱহাৰ হ'ব তাৰমানে তোমালোকে কি বুজিলা যেতিয়া অতীতৰ কথা বুজোৱা হ'ব তেতিয়া তোমালোকে পাষ্ট বুজালে মানে তোমালোকে গট ব্যৱহাৰ কৰিব লাগিব আৰু প্ৰেজেণ্ট বুজালে গেট ব্যৱহাৰ কৰিব লাগিব নেক্সট তোমালোকে একজাম্পল দিছোৱা নাম্বাৰ বিত কি দিয়া আছে মিন টু ডেছ এ প্ৰাইজ এভৰি ইয়েৰ তাৰমানে মিনটোৱে প্ৰতি বছৰে পুৰস্কাৰ পায় বা প্ৰাচ প্ৰাইজ পায় প্ৰতি বছৰে এভৰি ইয়েৰ আৰু এটা চোৱা কি দিয়া আছে নেক্সট সি ডেছ এ প্ৰাইজ লাষ্ট ইয়েৰ আৰু সি মানে মিনটোৰ কথা কৈছে সি যোৱা বছৰ লাষ্ট ইয়েৰ মানে যোৱা বছৰ সি যোৱা বছৰ এটা প্ৰাইজ পাইছিল এতিয়া তোমালোকে নিজে কোৱাচোন ক'ত কি বহিব যিটো লাষ্ট ইয়েৰ আছে তাৰমানে যোৱা বছৰ এইটো অতীত গতিকে ইয়াত কি বহিব গট বহিব চোৱা সি গট এ প্ৰাইজ লাষ্ট ইয়েৰ আৰু এইটো যিহেতু এভৰি ইয়েৰ আছে তাৰমানে প্ৰতি বছৰ গতিকে এইটো আমি প্ৰেজেণ্ট টেঞ্চত ধৰোঁ এইটো প্ৰেজেণ্ট ইনডেফিনেটত ধৰা হয় আৰু সেইকাৰণে ইয়াত হ'ব গেট ইয়াত আমি যিহেতু মিন টু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ সেইকাৰণে ইয়াত কি হ'ব গেট নবহি গেটছ বহিব ভাৰ্বৰ লগত এছ এটা যোগ দিব লাগিব নেক্সট নাম্বাৰ চি তোমালোকে চোৱা হিজ ফাদাৰ ডেছ পেঞ্চন লাষ্ট ইয়েৰ তেখেতৰ দেউতাকে যোৱা বছৰ পেঞ্চন পাইছিল লাষ্ট ইয়েৰ মানে যোৱা বছৰ আৰু কি দিয়া আছে হি ডেছ পেঞ্চন এভৰি মান্থ আৰু তেওঁ বা তেখেতে এভৰি মান্থ প্ৰতি মাহে কি পায় পেঞ্চন পায় গতিকে প্ৰথমটোত কি হ'ব গঠ হ'ব যিহেতু লাষ্ট ইয়েৰ আছে আৰু তাৰপিছত কি হ'ব গেটছ হ'ব আৰু সি গেটছ কিয় হ'ল যিহেতু সি থাৰ্ড পাৰ্চন ছিংগুলাৰ সেইকাৰণে গেটছ হৈছে নেক্সট তোমালোকৰ নাম্বাৰ ফ'ৰত কি দি আছে চোৱা তোমালোকৰ নাম্বাৰ ফ'ৰত এটা ষ্টৰী দিয়া আছে আৰু সেই ষ্টৰীটোৰ মাজে মাজে কিছুমান শব্দ মানে নাই ব্লেংক দি দিছে আৰু তোমালোকৰ ব্ৰেকেটত কেইটামান ৱৰ্ড দিছে সেইকেইটা ৱৰ্ড সেই খালী ঠাইখিনিত বহুৱাই তোমালোকে এই ষ্টৰীটো কমপ্লিট কৰিব লাগিব ত' তোমালোক নাম্বাৰ ফ'ৰ কুৱেশ্যন কি দিয়া আছে কমপ্লিট দ্য ফ'ল'য়িং ষ্টৰি বাই ফিলিং আপ দ্য গেপছ এই যিবোৰ গেপ আছে এইখিনি পূৰ কৰি এই ষ্টৰীটো কমপ্লিট কৰিব গৈছে ব্ৰেকেটত কি লিখা হৈছে ইউজ ৱৰ্ডছ থেটছ গ'ল্ড প'ৰ অনাৰ ৰিৱাৰ্ড ফেচ ফায়াৰউড পাজল এই যিকেইটা ৱৰ্ড দিয়া আছে আঠটা এই ৱৰ্ডকেইটাৰে ব্যৱহাৰ কৰি তোমালোকে এই ব্লেংকেইটা পূৰ কৰিব লাগিব ঠিক আছে চ' ইয়াৰ আনচাৰটো তোমালোকে ডাইৰেক্ট চাই লোৱা মই ইয়াতে বুজাই দিওঁ প্ৰথম হ'ব মোহন ইজ এ প'ৰ মেন ইয়াত পৰ বহিব প'ৰ মানে দুখীয়া মোহন ইজ এ প'ৰ মেন মোহন এজন দুখীয়া ব্যক্তি হি লীভছ ইন এ থেটছ হাউচ আৰু তেখেত কেনেকুৱা ঘৰত বাস কৰে থেটছ মানে তোমাৰ বাঁহ কাঠেৰে নিৰ্মিত বা খেৰৰ ছাল তেনেকুৱা ঘৰবোৰক থেটছ হাউচ বুলি কোৱা হয় বাঁহ খেৰ কাঠৰ এই যিবোৰ ঘৰ তেনেকুৱা সি গছ টু ফৰেষ্ট টু ফেটছ উড আৰু তেখেত হাবিলৈ জংঘললৈ যায় কিহৰ কাৰণে খৰি আনিবৰ কাৰণে যায় হাবিৰ পৰা আৰু সি ইউজ টু চেল ফায়াৰ উড ইন দ্য মাৰ্কেট আৰু তেখেতে হাবিৰ পৰা যিবোৰ খৰি লৈ আহে সেইবোৰ তেখেতে বজাৰত বিক্ৰী কৰে ওৱান ড হি গট এ পিছ অফ গ'ল্ড অন দ্য ৰোড আৰু এদিনাখন তেখেতে বাটত এটুকুৰা কি পালে সোণ পালে সোণ এটুকুৰা পালে হি গট পাজল্ড তেখেত মানে দুধুৰ মধুৰ অৱস্থাত পৰিল যে এই সোণ টুকুৰা কি কৰিব তেখেতে তাৰপিছত কি কৰিলে তেখেতে জানানে হি গেভ দ্য পিছ অফ গ'ল্ড টু ইটছ অনাৰ আৰু তেখেতে সেই সোণ টুকুৰা সোন টুকুৰাৰ গৰাকী যিগৰাকী পৰিছিল মানে ৰাস্তাত সেইগৰাকীজনক তেখেতে দিলে উভতাই দিলে মোহন গট ৰিৱাৰ্ড ফ্ৰম হিম আৰু সেই উভতাই দিয়াৰ কাৰণে তেখেতে কি পালে পুৰস্কাৰ পালে তাৰমানে সেই ব্যক্তিজনে যাৰ সেই সোণত সোণ টুকুৰা আছিল সেই ব্যক্তিজনে মোহনক মানে কি কৰিলে পুৰস্কৃত কৰিলে পুৰস্কাৰ দিলে যিহেতু তেওঁ সেই সোণ টুকুৰা তেখেতক দিলে এয়াই আছিল ষ্টৰিটো নেক্সট নাম্বাৰ ফাইভত তোমালোকৰ দিয়া আছে গিভ দ্য অপজিট ৱৰ্ড অফ ৰিচ নিউ এনিমি ছেড আৰু শ্ল' এই পাঁচটা ৱৰ্ড দিয়া আছে এই পাঁচটা ৱৰ্ডত তোমালোকে অপজিত ৱৰ্ড লিখিব লাগে অপজিট মানে বিপৰীত শব্দ লিখিব লাগে প্ৰথম আছে ৰিচ ৰিচ মানে ধনী ত' ইয়াৰ বিপৰীত হ'ব প'ৰ দুখীয়া ধনী দুখীয়া নিউ অ'ল্ড হ'ব নিউ মানে নতুন আৰু অ'ল্ড মানে পুৰণি তাৰপিছত এনিমি ফ্ৰেণ্ড হ'ব এনিমি মানে শত্ৰু ফ্ৰেণ্ড মানে বন্ধু ছেদ হ'লে হেপ্পী হেপ্পী হ'ব ছেড মানে দুখ হেপ্পী মানে সুখ আৰু শ্ল' হ'লে কি হ'ব ফাষ্ট শ্ল' মানে খুব ধীৰ আৰু ফাষ্ট মানে খুব বেগী তীব্ৰ মই আমাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা বন্ধুবৰ্গৰ মাজত যাতে তেওঁলোকেও পায় ভিডিঅ'টো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা আৰু ওচৰত থকা বেলাইকণটো প্ৰেছ কৰি থবা যাতে মই ভিডিঅ' দিয়াৰ লগে লগে ন'টিফিকেশ্যনবোৰ পোৱা আৰু যিসকল ছাত্ৰ ছাত্ৰী মোৰ চেনেলটোত আজি প্ৰথম আহিছা প্ৰথম চাইছা তোমালোকে মোৰ চেনেলটোত যদি চোৱা প্লে'লিষ্টত তোমালোকৰ শংকৰদেৱ শিশু নিকেতন ক্লাছ ফ'ৰ ইংলিছ বুলি এটা প্লে'লিষ্ট আছে আৰু সেই প্লে'লিষ্টত তোমালোকৰ পাঠ্যপুথিৰ সকলো পাঠৰে প্ৰশ্ন উত্তৰ আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে নাই চোৱা তোমালোকে গৈ প্লে'লিষ্টত চাব পাৰা ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ